দিলে বৰপেটাত আমি কালিৰ পৰা ভ্ৰমণ কৰি আছো আৰু যি অনুভৱ হয় যে বৰপেটা বহু সত্ৰৰ এতিয়া কোনো তাত এটা চিহ্নও নাই এটো পিৰলা সত্ৰ এতিয়াও নাম পাঁচজন সত্ৰাধিকাৰৰ নামতে আছে মাটি কিন্তু কালচক্ৰত গৈ পেলাই কি হ'ল ইয়াত প্ৰচুৰ পৰিমাণে বেদখল হ'ল আৰু এতিয়া সত্ৰৰ ক'তো চিন বিচাৰি পাবলৈ আজি আমি পোৱা নাই ইয়াৰ যি বিগ্ৰহ সত্ৰৰ যি সম্পত্তি আছিল দুই এটা সেই বিগ্ৰহ চিগ্ৰহ নি পেলাই বেলেগ এটা সত্ৰত ৰাখি পেলাই নিয়ম নীতি চলাই আছে কিন্তু এই এশ এবিঘা মাটিত সত্ৰৰ কোনো চিন চাপ নাই আৰু যি দেখা গৈছে যে আমাৰ মাইনৰিটি মেজৰিটি এচাম লোকে মাইনৰিটি বুলি মাইনৰিটি এইকাৰণে এটা ষ্টেটাছ দিয়া হয় যাতে সংখ্যাগুৰুসকলে তেওঁলোকৰ ওপৰত অত্যাচাৰ নকৰে কিন্তু দেখা গৈছে যে আমাৰ কিছুমান ডিষ্ট্ৰিক্টত বৰপেটাও তাৰ মাজৰে এখন যে আমাৰ যি মেজৰিটি আমি বুলি কওঁ হিন্দুসকল সেইসকলক সদায় নিপীড়িত কৰি আহিছে মাইনৰিটিয়ে মেজৰিটিক কৰিছে তাৰমানে ইয়াত সেইসকল লোক মাইনৰিটি হৈ গ'ল সেইকাৰণে মই ভাবোঁ যে এই বৰপেটা জিলাটো আমাৰ হিন্দু লোকসকলক সংখ্যালঘু হিচাপে স্বীকৃতি দিব লাগে যাতে এটা সাংবিধানিক ৰক্ষণাবেক্ষণ পাই থাকে কাৰণ বহুত জেগাত শুনিছোঁ যে আমাৰ ওপৰত অত্যাচাৰ হয় প্ৰথমতে তেওঁলোকে হাঁহ কুকুৰা গৰু ছাগলী চুৰ কৰে বংগমূলৰ মুছলমানসকলে আহি পেলাই তাৰপাছত মহিলাৰ ওপৰত অত্যাচাৰ কৰে ঘৰৰ বস্তু চুৰ কৰে তেনেকৈ অত্যাচাৰ আৰম্ভ কৰে আৰু তাৰপাছত তেওঁলোকে সেই ঘৰ বাৰী এৰি দিবলগীয়া বাধ্য হয় সেইকাৰণে ভাবোঁ যে অসমৰ যিকেইখন জিলাত আমাৰ হিন্দুসকল ইতিমধ্যে সংখ্যালঘুত পৰিণত হ'ল তাত হিন্দুসকলক সংখ্যালঘুৰ ষ্টেটাছটো দিব ভয়ংকৰ কথা এটা চেপি ধৰিছে সেইকাৰণে যিখন জিলাত ন দহখন জিলাত এতিয়া আমাৰ হিন্দুসকল মাইনৰিটি হ'ল মাইনৰিটি ষ্টেটাছটো হিন্দুৱে পাব লাগে আৰু তাৰ সা সুবিধা মাইনৰিটি যি সা সুবিধা সুৰক্ষা সেইখিনি আমাৰ হিন্দুসকলে পাব লাগে মুছলমানসকল ইতিমধ্যে তাত মেজৰিটি হৈছে সংখ্যাগুৰু হৈছে তাৰ পাছতো তেওঁলোকে সেই মাইনৰিটিৰ সা সুবিধা পোৱাৰ কোনো অৰ্থ নাই।